প্ৰথমে মই সংগীতাই বনালোঁ সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে বেকাৰী ষ্টাইলত বনোৱা ভেনিলা পেষ্ট্ৰিৰ ৰেচিপি এটা লৈ আহিছোঁ। একেবাৰে সহজ ৰেচিপি, লগতে অতি কম সময়তে বনাব পৰা যায়। আজি মই অতি সহজ ডিজাইন এটাও আপোনালোকক দেখুৱাইছোঁ। যদি আপোনালোকে কেক বনোৱাৰ ক্ষেত্ৰত একেবাৰে নতুন, তেতিয়াহ'লে আপোনালোকৰ সুবিধা হ'ব। ষ্টেপ বাই ষ্টেপ সকলোখিনি দেখুৱাই গৈছোঁ। ভিডিঅ'টো শেষলৈকে চাই যাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পেষ্ট্ৰি বনাবৰ কাৰণে মই এনেধৰণৰ এটা পাতি লৈছোঁ। আপোনালোকৰ ওচৰত যদি এনেধৰণৰ কেক টিন নাথাকে, তেতিয়াহ'লে ৰাউণ্ড কেক টিনতো বনাব পাৰে। প্ৰথমে কেক টিনটোত ৰিফাইন তেল চাৰিওফালে সানি ল'লোঁ। তাৰপিছতে এখন বগা কাগজ পাতিটোৰ চাইজত কাটি লৈ ইয়াতে পাতি দিছোঁ আৰু কাগজ খেলাৰ ওপৰতো অলপ ৰিফাইন তেল লগাই ল'লোঁ। এতিয়া আহক আমি মিশ্ৰণখিনি ৰেডি কৰি লওঁ। এটা ডাঙৰ শুকান বাতিত 2টা ৰুম টেম্পাৰেচাৰত থকা কণী ভাঙি লৈছোঁ। যদি আপোনালোকে কণীকেইটা ফ্ৰিজত ৰাখে, তেতিয়াহ'লে কেকৰ বেটাৰ বনোৱাৰ আগত প্ৰায় 1 ঘণ্টা বা 2 ঘণ্টাৰ আগতে বাহিৰলৈ উলিয়াই ৰাখিব। মুঠতে বেটাৰটো বনোৱাৰ সময়ত যিখিনি সামগ্ৰী ব্যৱহাৰ কৰিছে সকলোখিনি যাতে ৰুম টেম্পাৰেচাৰত থাকে সেইটো মন কৰিব। এতিয়া মই এডাল ইলেক্ট্ৰিক ব্লেণ্ডাৰ সহায়েৰে হাই স্পীডত কণীকেইটা প্ৰায় 3-4 মিনিটমানৰ কাৰণে ফেটি লৈছোঁ। কণীকেইটা খুব ভালদৰে ফেটিব, তেতিয়া কেকটো ধুনীয়াকৈ ফুলে, লগতে বহুত কোমলো হয়। এয়া চাওক, হাই স্পীডত মই ফেটি আছোঁ। দেখিছেনে আগতকৈ কিমানখিনি ফুলি আহিছে? এই ধৰণৰ হৈ পৰিব। মই প্ৰায় 4 মিনিট সময় হাই স্পীডত ফেটি ল'লোঁ। মেজাৰমেণ্ট কাপেৰে আধা কাপ পিচি লোৱা চেনি দিছোঁ। যদি আপোনালোকৰ ওচৰত মেজাৰমেণ্ট কাপ নাথাকে, যিকোনো এটা নৰ্মেল চাহ খোৱা কাপ লৈ ল'ব আৰু একেটা কাপেৰে গোটেইখিনি সামগ্ৰী জুখিব, তেতিয়া জোখটো সমান হ'ব। ব্লেণ্ডাৰ ছুইচটো অফ কৰি এনেদৰে অকণমান মিলাই ল'ব, নহ'লে চেনিখিনি গালৈ উৰি আহে। এতিয়া ব্লেণ্ডাৰ ছুইচটো মই মিডিয়ামত ৰাখিছোঁ, মানে 2 নম্বৰ বা 3 নম্বৰত ৰাখিছোঁ আৰু 1-2 মিনিটমানৰ কাৰণে ফেটি ল'ম। এয়া চাওক, মোৰ ফেটি লোৱা হৈ গ'ল। চেনিখিনি ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু বেটাৰটো এনেধৰণৰ হৈ পৰে। দেখিছে, ক্ৰিমি টেক্সচাৰ এটা হৈ যাব। ডাঙৰ চামুচেৰে 2 চামুচ ৰিফাইন তেল দিছোঁ। ৰিফাইন তেলৰ ঠাইত আপোনালোকে গলাই লোৱা বাটাৰ ব্যৱহাৰো কৰিব পাৰে। লগতে দিছোঁ ভেনিলা এছেঞ্চ, এয়া সৰু চামুচেৰে আধা চামুচমান। এতিয়া ল' স্পীডত এইখিনি কেইছেকেণ্ডমানৰ কাৰণে ফেটি ল'ম। এতিয়া আৰু বেছি সময় বিট কৰি থাকিব নালাগে। এয়া দেখিছে, কেইছেকেণ্ডমানৰ কাৰণে মই ল' স্পীডত ফেটি লৈছোঁ। মই আকৌ এবাৰ কৈ দিছোঁ, কণী দিয়াৰ পিছত হাই স্পীডত 3-4 মিনিটৰ কাৰণে বিট কৰিব। চেনি দিয়াৰ পিছত মিডিয়াম স্পীডত 1-2 মিনিটমানৰ কাৰণে বিট কৰিব আৰু ৰিফাইন তেল লগতে এছেঞ্চ দিয়াৰ পিছত একেবাৰে ল' স্পীডত কেইছেকেণ্ডমানৰ কাৰণে বিট কৰিলেই হৈ যাব। এয়া চাওক, আমাৰ বেটাৰটো ধুনীয়াকৈ ফেটি লোৱা হৈ গ'ল। এতিয়া ইয়াত আমি শুকান সামগ্ৰীখিনি যোগ কৰিম। চেকনি এখন পাতি লৈছোঁ, তাতে দিছোঁ মেজাৰমেণ্ট কাপেৰে আধা কাপ ময়দা, লগতে দিছোঁ সৰু চামুচেৰে এচামুচ বা 1 টিস্পুন বেকিং পাউডাৰ আৰু দিছোঁ এচিকুট নিমখ, যাতে টেষ্টটো বেলেঞ্চ হয়। এতিয়া গোটেইখিনি ভালদৰে চালি লৈছোঁ। এতিয়া এখন চেপেটা হেতাৰ সহায়েৰে এনেদৰে একেটা ডাইৰেকশ্যনতে লাহে লাহে শুকান সামগ্ৰীখিনি মিক্স কৰিব। খুব বেছি জোৰেৰে মিলাব নালাগে আৰু অভাৰ মিক্স কৰি পেলাবও নালাগে, তেতিয়াও কেকটো বেয়া হয়। মাত্ৰ শুকান সামগ্ৰীখিনি যাতে ভালদৰে মিলি যায় সেইটো মন কৰিব, যাতে গোটা গোটা বান্ধি নাথাকে। অকণমান মই পানী দিছোঁ, ডাঙৰ চামুচেৰে 1 চামুচ। আপোনালোকে গাখীৰো ব্যৱহাৰ কৰিব পাৰে। বেটাৰটো আমি খুব বেছি ডাঠ কৰিব নালাগিব, লগতে একেবাৰে পাতলো কৰিব নালাগে। এই ধৰণৰ হ'ব লাগে। ইয়াৰ কনচিষ্টেঞ্চিটো মন কৰিব। এনেদৰে ওপৰৰ পৰা দি দিলে ইজিলি পৰিব লাগে। এতিয়া একেবাৰে শেষত সৰু চামুচেৰে এচামুচ হোৱাইট ভিনেগাৰ যোগ কৰি দিছোঁ। ভিনেগাৰখিনি দিয়াৰ পিছতো একেটা ডাইৰেকশ্যনতে খুব লাহে লাহে মিলাই ল'ব কেইছেকেণ্ডমানৰ কাৰণে। মিশ্ৰণখিনি এতিয়া এনেদৰে থৈ নিদিব, লগে লগে আগতে ৰেডি কৰি ৰখা কেক টিনটোত ঢালি ল'ব। 2-3 বাৰমান থপথপাই দিব। যদি ভিতৰত এয়াৰ বাবলছ আছে তেতিয়া ওলাই আহিব। কেকৰ মিশ্ৰণখিনি ফেটি থাকোঁতে আনফালে মই কেৰাহীত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই 10 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত গৰম হ'বলৈ দি থৈছিলোঁ। এতিয়া কেৰাহীখন ধুনীয়াকৈ গৰম হৈ আছে আৰু সাৱধানে মই বাতিটো বহুৱাই দিছোঁ। লগে লগে ঢাকনিখন লগাই দিব। গেছৰ ফ্লেমটো কমাই লৈ এতিয়া কেকটো কম জুইতে বেক হ'বলৈ দিব। প্ৰায় 35-40 মিনিটমান সময় লাগিব, তাৰপিছতে আমি চেক কৰিম। তাৰ আগতে আপোনালোকে ঢাকনিখন খুলি বাৰে বাৰে চাই নাথাকিব, তেতিয়া কিন্তু ভালদৰে কেকটো নুফুলে। সম্পূৰ্ণ 40 মিনিটৰ পিছত মই ঢাকনিখন খুলি চাইছোঁ। দেখিছে, কেকটো ধুনীয়াকৈ ফুলি আহিছে। এতিয়া সিজিছেনে নাই চেক কৰি ল'ম। মাজৰ অংশত এনেদৰে শলা এডাল সোমোৱাই চাব। যদি কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে কেকটো ধুনীয়াকৈ সিজিলে, আৰু যদি কেঁচা মিশ্ৰণ লাগি আহে
তেতিয়া আৰু 5 মিনিটৰ কাৰণে বেক হ'বলৈ দিব। এয়া মই বাতিটো বাহিৰলৈ উলিয়াই লৈছোঁ। ওপৰত এনেদৰে কাপোৰ এখন দি থ'ব, তেতিয়া কেকটো ড্ৰাই হৈ নাযায়। এতিয়া কেকটো সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই ক্ৰীমখিনি হুইপ কৰি ল'ম। ইয়াত মই সামনিছৰ এটা হুইপিং ক্ৰীম ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে। ক্ৰীমটো যিহেতু ফ্ৰিজাৰত ৰখা হয়, পূৰা আইচ হৈ থাকে। যেতিয়া আমি ক্ৰীমখিনি হুইপ কৰিম তেতিয়া লিকুইড ফৰ্মত থাকিব লাগে। গতিকে কেক আইচিং কৰা 6-7 ঘণ্টামানৰ আগতে নৰ্মেল ফ্ৰিজলৈ ক্ৰীমটো উলিয়াই ৰাখিব, তেতিয়া লিকুইড ফৰ্মলৈ গুচি আহিব। ক্ৰীমখিনি এবাৰ ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে এনেদৰে মুখখন ভালদৰে বন্ধ কৰি ফ্ৰিজাৰত ষ্ট'ৰ কৰিব পাৰে, নাইবা এয়াৰটাইট কণ্টেইনাৰ এটাত ভৰাইও থ'ব পাৰে। তেতিয়াও ক্ৰীমখিনি ধুনীয়া হৈ থাকিব। মুঠতে ক্ৰীমখিনিত যাতে অকণমানো হাৱা নোসোমায় সেইটো মন কৰিব। এতিয়া এটা ডাঙৰ শুকান বাতিত মেজাৰমেণ্ট কাপেৰে আধা কাপ হুইপিং ক্ৰীম লৈ লৈছোঁ। যিহেতু পেষ্ট্ৰিত বহুত বেছি ডিজাইন দিব নালাগে, সেইবাবে ইমানখিনিৰে ধুনীয়াকৈ হৈ যায়গৈ। যদি আপোনালোকে অন্য ডিজাইন দিওঁ বুলি ভাবে তেতিয়াহ'লে অকণমান ক্ৰীম বহাই ল'ব। এতিয়া ইলেক্ট্ৰিক ব্লেণ্ডাৰ সহায়েৰে প্ৰথমতে মিডিয়াম স্পীডত 1-2 মিনিটমানৰ কাৰণে বিট কৰি ল'ম ক্ৰীমখিনি, যাতে অকণমান ডাঠ হৈ পৰে। এয়া দেখিছে ক্ৰীমখিনি অলপ অলপ ডাঠ হৈছে। এতিয়া মই স্পীডটো হাই কৰি দিছোঁ আৰু হাই স্পীডত ষ্টিফ পিক অহালৈকে ক্ৰীমখিনি বিট কৰি ল'ম। হাই স্পীডত প্ৰায় 2-3 মিনিটমানৰ কাৰণে বিট কৰি লোৱাৰ পিছত দেখিছে ক্ৰীমখিনি কিমান ফুলি আহিছে আৰু এই ধৰণৰ কিছুমান লেয়াৰ দেখিবলৈ পাব। এনেকৈ যেতিয়া ক্ৰীমখিনি ডাঠ হৈ পৰিব, ব্লেণ্ডাৰ ছুইচটো অফ কৰি এইদৰে টানি চাব। যেতিয়া ক্ৰীমখিনি এটা জুং দেখিবলৈ পাব আৰু এই জুংটো লৰাই দিলেও লৰি নাযায়, তেতিয়াই গম পাব যে ক্ৰীমখিনি ভালদৰে বিট কৰি লোৱা হৈ গ'ল। ইয়াতকৈ আৰু ফেটি থাকিব নালাগে। এয়া মোৰ ভালদৰে ফেটি লোৱা হৈ গ'ল। এতিয়া আমি আইচিং কৰি ল'ম। আনফালে আমাৰ কেকটো ধুনীয়াকৈ ঠাণ্ডা হ'ল। এতিয়া বাতিটোৰ পৰা উলিয়াই ল'ম। আইচিং কৰাৰ আগত স্পঞ্জটো ভালদৰে ঠাণ্ডা কৰি ল'ব। ছাইডটো অকণমান এইদৰে লুজ কৰি লৈছোঁ, তেতিয়া সহজতে ওলাই আহিব। এয়া মই বাতিটোৰ পৰা কেকটো উলিয়াই ল'লোঁ। দেখিছে সহজতে ওলাই আহিলে। এতিয়া কাগজখিলাও আঁতৰাই লৈছোঁ। কেকটো খুবেই কোমল হৈছে, দেখি চাগে ধৰিবই পাৰিছে। দেখিছে মই এখন হাতে চুৰিখনে এবাৰ আগলৈ পিছলৈ কৰি কাটি আছোঁ আৰু এখন হাত কেকটোৰ ওপৰত দি লৈছোঁ। এইদৰে এটা সমান জোখত 2টা লেয়াৰত কেকটো কাটি ল'ব। কাটোতে যাতে লেয়াৰকেইটা সমান হয় সেইটো মন কৰিব। যিহেতু পেষ্ট্ৰিত ভিতৰখিনি দেখা পাই থাকোঁ, গতিকে লেয়াৰখিনিও যদি সমান হয় তেতিয়াহ'লে দেখি বেছি ধুনীয়া লাগিব। এতিয়া মই কেক বৰ্ড এখন পাতি লৈছোঁ আৰু তাতে কেকৰ এটা ফাল দি লৈছোঁ। ইয়াৰ ওপৰত আমি এতিয়া চুগাৰ চিৰাপ লগাম। চুগাৰ চিৰাপৰ কাৰণে মই ডাঙৰ চামুচেৰে 2 চামুচ গুড়ি কৰি লোৱা চেনি আৰু তাতে 3-4 চামুচমান পানী লৈ ভালদৰে মিহলাই লৈছোঁ। এয়া এনেদৰে চামুচেৰে মই চুগাৰ চিৰাপ লগাই ল'লোঁ। তেতিয়া কেকটো খুবেই কোমল হৈ থাকে আৰু তাৰ ওপৰত ক্ৰীম এপ্লাই কৰিছোঁ। প্ৰথমতে অলপ ক্ৰীম দি পেলাই এইদৰে পেলেট নাইফৰ সহায়েৰে বহলাই লৈছোঁ। দেখিছে একেবাৰে সহজ হয়, এইদৰে মিলাই ল'ব। এয়া দেখিছে ক্ৰীমখিনি ভালদৰে মিলাই ল'লোঁ আৰু এতিয়া কেকৰ আনটা ফাল দিলোঁ। সমান হৈছেনে নাই চেক কৰি ল'ব আৰু ওপৰে ওপৰে অকণমান প্ৰেছ কৰি দিব। একেদৰে চুগাৰ চিৰাপ লগাই লৈ ক্ৰীম এপ্লাই কৰিছোঁ। এতিয়া কেকৰ একেবাৰে ওপৰৰ ফালটো দি লৈছোঁ আৰু অকণমান প্ৰেছ কৰি দিব, তেতিয়া লেয়াৰখিনি ধুনীয়াকৈ লাগি ধৰে। এতিয়া পেলেট নাইফৰ সহায়েৰে কাষৰ ক্ৰীমখিনি সমান কৰি লৈছোঁ। মই কাষত ক্ৰীম বেছিকৈ নলগাওঁ, যিহেতু কাষটো অকণমান কাটি দিম। আপোনালোকে যদি কাষটো কাটিব নিবিচাৰে বা ৰাউণ্ড কেক টিনত বনাইছে, তেতিয়াহ'লে কাষতো ভালদৰে ক্ৰীম লগাই ল'ব। ওপৰত একেদৰে চুগাৰ চিৰাপ লগাই লৈছোঁ, তাৰপিছতে ক্ৰীম এপ্লাই কৰিছোঁ। কাষটো সমান কৰাৰ পিছত পেলেট নাইফখন ভালদৰে এবাৰ মোহাৰি বা ধুই ল'ব, যিহেতু তাত ক্ৰাম্পছবিলাক লাগি যায় আৰু ক্ৰাম্পছ লাগি থকা পেলেট নাইফখনেৰে যদি আপুনি ওপৰটো সমান কৰি দিয়ে, তেতিয়াহ'লে ক্ৰাম্পছবোৰ ক্ৰীমত লাগি ধৰিব আৰু দেখিবলৈ ভাল নালাগিব। কেক এটা আইচিং কৰাৰ সময়ত এই সৰু সৰু কথাবিলাক মন কৰিব, তেতিয়াহে কেকৰ ফিনিচিংটো ভাল হ'ব। এয়া চাওক, মই ওপৰত অলপ ডাঠকৈ ক্ৰীম লগাই লৈছোঁ আৰু এতিয়া যিমান পাৰি সমান কৰি লৈছোঁ। ছাইডৰ ক্ৰীমখিনিও অলপ এনেদৰে সমান কৰি দিছোঁ। যিখিনি এক্সট্ৰা ক্ৰীম পেলেট নাইফত লাগি আহে সেই ক্ৰীমখিনি বাৰে বাৰে কাষৰ বাতিটোত চাফা কৰি ল'ব। এতিয়া এডাল ছিলিকন ব্ৰাছৰ সহায়েৰে এইদৰে এটা ডিজাইন দিছোঁ। একেবাৰে সহজ হয়, দেখিছে ওপৰে ওপৰে এইদৰে বেকা বেকিকৈ অলপ ঘঁহাই দিলে ধুনীয়াকৈ ডিজাইন এটা হৈ যাব।
আৰু এটা সহজ ডিজাইন আপোনালোকক দেখুৱাইছোঁ ইয়াত দেখিছে মই পিংক জেল ফুড কালাৰটো ব্যৱহাৰ কৰিছোঁ আৰু জেল ফুড কালাৰ ইউজ কৰাৰ আগত অকণমান এনেকৈ জোকাৰি ল'ব এতিয়া মই বাতি এটাত পিংক কালাৰ এটোপাল লৈছোঁ আধা চামুচমান পানী কালাৰখিনিত মিহলাই লৈ এনেদৰে ৰেডি কৰি ল'ব এতিয়া আমি ডিজাইনটো দি ল'ম ডিজাইনটো দিয়াৰ আগতে হাতখন ভালদৰে ধুই ল'ব আৰু এইদৰে দুটা আঙুলি দেখিছে কালাৰখিনি লগাই লৈছোঁ আৰু এনেকৈ ছটিয়াই দিয়া নিচিনাকৈ অৰ্থাৎ এইদৰে চিটিকনি মৰা নিচিনাকৈ কেকটোৰ ওপৰত মাৰি যাব আৰু ইয়াত একো পেটাৰ্ণ ফ'ল' কৰিব নালাগে নিজে নিজে যি হয় হ'বলৈ দিব এয়া চাওক কিমান ধুনীয়া লাগে দেখিবলৈ আপোনালোক যদি কেক বনোৱাৰ ক্ষেত্ৰত একেবাৰে নতুন বেছি নজলৰ কাম কৰিবলৈ অলপ অসুবিধা পায় তেতিয়াহ'লে কেকতো এনেধৰণৰ ডিজাইন দি পেলাই কেকটো ধুনীয়াকৈ সজাব পাৰে খুবেই ধুনীয়া লাগে দেখিবলৈ এতিয়া কেক বৰ্ডত যদি ক্ৰীম পৰি আছে তেতিয়াহ'লে ক্ৰীমখিনি ভালদৰে চাফা কৰি ল'ব এয়া মোৰ ডিজাইনটো দিয়া হৈ গ'ল এতিয়া মই পেষ্ট্ৰিখিনি কাটি ল'ম ধুনীয়াকৈ ছাইডকেইটা মই এইদৰে কাটি দিছোঁ আৰু এইখিনি নষ্ট নহয় পিছত খাই পেলাব পাৰিব মাত্ৰ দেখিবলৈ যাতে ধুনীয়া লাগে লেয়াৰখিনি ধুনীয়াকৈ ওলাই পৰিব সেইকাৰণে মই এনেদৰে কাকটো কাটি লৈছোঁ এবাৰ কটাৰ পিছত নাইফত যিখিনি ক্ৰীম লাগি থাকে সেই ক্ৰীমখিনি চাফা কৰি ল'ব আৰু এতিয়া মই এটা সমান সাইজত পিচ কৰি লৈছোঁ এয়া কাটোতে চাগে আপোনালোকে ধৰিব পাৰিছে কিমান কোমল হৈছে একেবাৰে মুখত দিলে পমি যোৱা নিচিনা হয় এই ৰেচিপিটো আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰিব ঘৰতে একেবাৰে বেকাৰীৰ দৰে পেষ্ট্ৰি বনাই খাব পাৰিব এতিয়া মই অকণমান ক্ৰীম বাকী আছিলে সেইখিনি পাইপিং বেগত ভৰাই লৈ এইদৰে এটা ডিজাইন দিছোঁ আৰু নজলৰ নাম্বাৰটো হৈছে নুৰ N1 এটা গল্ডেন চুগাৰ বল এনেদৰে দি দিছোঁ পেষ্ট্ৰি কেপিচ আপোনালোকে লগালগ খাব পাৰে তথাপিও আধা ঘণ্টা বা এঘণ্টামান যদি ফ্ৰিজত থৈ দিয়ে তেতিয়াহ'লে খাই বেছি ভাল লাগিব অলপ ঠাণ্ডাও হৈ পৰিব লগতে ভালদৰে সেটো হৈ যাব এতিয়া মই আধা ঘণ্টামানৰ কাৰণে ফ্ৰিজত থৈ দিম এয়া চাওক ওচৰৰ পৰা দেখুৱাইছোঁ দেখিছে কেক আৰু ক্ৰীমৰ লেয়াৰখিনি কিমান ধুনীয়াকৈ জিলিকি পৰিছে এই ধৰণৰ হ'লে দেখি খুব ভাল লাগে আৰু একেবাৰে সহজ ডিজাইন এটাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ কেনে লাগিলে কমেণ্ট কৰি নিশ্চয় জনাব আৰু এই ৰেচিপিটো ঘৰত এবাৰ হ'লেও ট্ৰাই কৰিব খুবেই ধুনীয়া হয় খাবলৈ মুখত দিলে পমি যোৱাৰ দৰে আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ